এটা আচৰিত কথা কবলৈ আহিছোঁ মই আমি আমাৰ ইউটিউব চেনেলবোৰ মানুহে চলাই আছোঁ অৰ্থাৎ এই মই কৈ আছোঁ টিপছ অফ মৃদুলে মই মানুহ হয়তো আপুনি ব্লগিং কৰিছে আপুনি কেমেৰাটোলৈ কৈছে যে এয়া মই আমুকলৈ গৈ আছোঁ তামুকলৈ গৈ আছোঁ এনেকৈ এনেকৈ মানুহে আমি কৈ আছোঁ আৰু মানুহে আমি চলাই আছোঁ ইউটিউব চেনেলটো মই যদি কওঁ এটা কুকুৰে ইউটিউব চেনেল চলাই আছে এটা কুকুৰ ছাবজেক্টটো কুকুৰ বিশ্বাস হোৱা নাই মোৰ যদি এনেকুৱা ধৰণৰ কথাবোৰ আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ডেছক্ৰিপশ্যনত থকা ফেচবুক আৰু ইনষ্টাগ্ৰামৰ লিংকটোত গৈ ফ'ল' কৰি ৰাখিব এইখিনিতে আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈ থওঁ মই প্ৰতিদিনে দেওবাৰে ৰাতি 8টা বজাত লাইভ আহিবলৈ যত্ন কৰিম মই নজনাবোৰ আপোনালোকৰ পৰা শিকিম আৰু মই জনাবোৰ আপোনালোকক শিকাম লগতে চেনেল চেকিঙো কৰিম কাৰ কেনেকুৱা হৈ আছে চেনেলবোৰ কেনেধৰণে কাম কৰিলে আমি উন্নতি কৰিব পাৰিম আজি মই ক'বলৈ আহিছোঁ এটা কুকুৰে ইউটিউব চেনেল চলাই আছে হয় আপোনালোকে ক্লিপ কেইটামান চাই লওক দেখিলে এই ক্লিপকেইটা চাই আপোনালোকে গম পাইছেনে এটা কুকুৰৰ ওপৰত ছাবজেক্টটো কুকুৰ আৰু সেই কুকুৰটো চাবলৈ আমি এই চেনেলটো চাই থাকোঁ মইতো বহুত চাওঁ আপোনালোকেও চাব মই লিংকটো দি দিম চেনেলটোৰ নাম হৈছে বাঞ্জাৰা বয় আৰু কুকুৰটোৰ নাম হৈছে ৰেগনাৰ এইটো জাৰ্মান চাফাৰ হয় অকল ট্ৰেভেল কৰে অকল ঘূৰে আমাৰ ভাৰতৰ বহুখিনি ঠাই ঘূৰি অলৰেডি হেক কৰিলে আমাৰ নৰ্থ ইষ্টলৈও আহিলে আৰু এই বানাঞ্জাৰা বয় যিটো চেনেলৰ নাম আছে এই বানাঞ্জাৰা বয়ত দুজন ব্যক্তি আছে ব্যক্তি বুলি কৈছোঁ প্ৰথম হ'ল ৰেগনাৰ জাৰ্মান চাফাৰ কুকুৰটো আৰু জাৰ্মান চাফাৰ কুকুৰটোক লৈ ফুৰে শিৱ শংকৰ বুলি এজন ব্যক্তি ঝাৰখণ্ডৰ হয় তেওঁ এটা আনকমন টপিক তেখেতৰ কিন্তু এই চেনেলটো চলাৰ মূলতে হৈছে ৰেগনাৰ ৰেগনাৰে এনেকুৱা এনেকুৱা ডেঞ্জাৰ ডেঞ্জাৰ ট্ৰেভেল কৰিছে ক'ত ক'ত যোৱা নাই দুই এটা ক্লিপ মই দেখাবলৈ যত্ন কৰিছোঁ ছাইডত আপোনালোকে চাওক কেনেধৰণে পাহাৰ বগাইছে বৰফত গৈছে আৰু প্ৰতিটো কথা ট্ৰেইন আপ সম্পূৰ্ণ ট্ৰেইন আপ কুকুৰ হয় এইটো গতিকে মানুহৰ অনুভৱবোৰ বুজি পায় এই শিৱ শংকৰ ব্যক্তিজনৰ লগত এটা মানে সাংঘাতিক ওতঃপ্ৰোত সম্বন্ধ তেখেতৰ প্ৰত্যেকে প্ৰত্যেকৰ কথা গম পায় তাক আকৌ বাইকত ট্ৰেভেল কৰে দুইজনে গম পায়নে বাইকত উঠি যায় আগততো স্কুটি আছিলে স্কুটিত যায় আৰু এতিয়া বাইকত যায় তেতিয়া জাৰ্মান চাফাৰটো সৰু হৈ আছিল এই ৰেগনাৰ সৰু হৈ আছিল ভাৰতৰ বিভিন্ন কোণত গৈছে আৰু এতিয়া এই চেনেলটো এটা নামী দামী চেনেল বহু লোকে চিনি পায় যদি আমাৰ ছাবস্ক্ৰাইবাৰ আপোনালোকে ভিউৱাৰ্ছসকলে যদি কোনোবাই নাজানে মই তলত ডেছক্ৰিপশ্যনত লিংকটো দি দিম চাই আপোনালোকে বৰ সুখী হ'ব অকল প্ৰকৃতিৰ লগত জড়িত দুইজন ব্যক্তি আৰু তেওঁলোকে যদি ওলাই নাযায় শিৱ শংকৰ আৰু ৰেগনাৰ তেওঁলোকে বহুত অশান্তিত থাকে গতিকে তেওঁলোকে যেতিয়া ট্ৰেভেলত ওলাই যায় টেণ্ট লৈ যায় ৰাস্তাৰ কাষত থাকে কেতিয়াবা হোটেলত থাকিবলগীয়া হয় বুলি কৈছে ৰাস্তাৰ কাষত থাকে টেণ্ট কৰি এটা মানে প্ৰাকৃতিক সৌন্দৰ্যতাৰ মাজত থাকি যিটো অনুভৱ সেই প্ৰাকৃতিক সৌন্দৰ্যতাৰ অনুভৱটো শান্তিকণ লৈছে য'ত কোলাহল নাই অৰ্থাৎ মানে চিঞৰ বাখৰ নাই
এটা জংঘলত জংঘল ঠিক নহয় আৰু এটা প্ৰাকৃতিক সুন্দৰ সুন্দৰ পৰিৱেশবোৰত তেওঁলোকে সময় কটায় বৰ ধুনীয়া লাগে চাই মই কিন্তু মানসিকভাৱে বৰ শান্তি পাওঁ ভিডিঅ'খিনি চাই আপোনালোকে চাবচোন গতিকে মই ক'বলৈ আহিছোঁ এইটোৱেই ছাবজেক্টটো চাওক মানুহে পৃথিৱীত কি কৰা নাই কোনে কোনে কেনেকৈ কেনেকৈ ছাবজেক্টবোৰ উলিয়াইছে আজি কিছুদিনৰ আগত মই এটা ভিডিঅ' দিলোঁ যে এজন অসমৰে ল'ৰা তেওঁ গেম খেলে কেনেকৈ জীৱাসনেৰে খেলে জীৱাসনেৰে মোবাইলটোত এনেকৈ লগাই জীৱাসনেৰে খেলে জীৱাসনেৰে আৰু হাত আৰু ভৰি তেখেতৰ নাছিল তেজপুৰৰ ল'ৰা তেওঁ মিলিয়ন ভিউৱাৰ্চ আছে তেওঁ মিলিয়ন ভিউৱাৰ্চটো আহে ছাবস্ক্ৰাইবাৰ আছে গতিকে মই ক'ব বিচাৰিছোঁ মানুহৰ টপিকবোৰ চাওক কেনেকুৱা কেনেকুৱা টপিক বিচাৰি উলিয়াইছে শিৱশংকৰ তেখেতে কুকুৰটো লৈ তেওঁক কুকুৰটোকে বেছিখিনি ভিডিঅ' তোলে তেওঁ মাজে মাজে ওলাই কথাখিনি কয় আৰু কুকুৰটোৰ কাৰণেই এই জাৰ্মান চাফাৰটোৰ কাৰণেই তেওঁ ভিডিঅ'বোৰ চলিছে কেনেকুৱা কেনেকুৱা টপিক লৈ লৈ মানুহে কাম কৰে দেখিছেনে আৰু আমি ঘৰতে বহি টিপছ দি আছোঁ মাত্ৰ আমাতকৈ বহুত কষ্ট কৰে হয় মোৰো কষ্ট হয় আৰু বহুতৰ কষ্ট হয় ইউটিউবাৰসকলৰ কিন্তু আমাতকৈ বহু গুণে তেওঁলোকে কষ্ট কৰিব বেছি পাৰে আৰু গতিকে তেওঁলোক ছাকচেছ হৈছে গতিকে মই আপোনালোকৰ পৰামৰ্শ দিওঁ কষ্ট কৰক এদিন সফল হ'ব ময়ো কষ্ট কৰোঁ এদিন মই সফল হ'ম গতিকে বেছি দীঘলীয়া নকৰোঁ আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ